এফালে মাহঁতৰ ঘৰ পালোহি। আমি একেলগতে জোৰোণৰ বস্তুখিনি পেকিং কৰোঁ বুলি ভাবিছোঁ গোটেইকেইজনী। এইফালে আমাৰ আছে ভনী ভনীয়েক দেখুৱাই দিয়া, ইয়াৰ এটা জোৰোণৰ ষ্টাইলি হৈছে মোৰ হাততে নাই খালি। তাৰপৰা মুখত কিবা ওলাইছে বহি আছে বোলে মেহেন্দি লগাই মেহেন্দি লগালো। এইফালে নবৌ দেখাই দিয়ক, নবৌৱে বেছিকে লগালে। দেখুৱাইছো বাৰু অকণমানকে ওপৰে ওপৰে। এফালে কইনাৰ মেইন ছেটযোৰ এইযোৰ, এয়া দিছে আমাৰ বাইদেউয়ে, দৰাৰ বায়েকে দিছে এইযোৰ। তাৰপিছতে এযোৰ এযোৰ টচ মুগা কাপোৰ, এযোৰ এযোৰ মিক্স পাটৰ কাপোৰ ৰেড কালাৰৰ নবৌৱে দিছে। তাৰপিছতে এখন শ্বল আৰু এযোৰ পাটৰ কাপোৰ, এযোৰটো চিনি পাইছে চাগে। তাৰপিছতে এযোৰ এযোৰ দিছে, বৌয়েকে দিছে। তাৰপৰা আৰু এযোৰ কাপোৰ, কিবা মাছ মৰা কাপোৰ নে কি বুলি দিয়ে সেইযোৰ, চিম্পল কাপোৰ এযোৰ। আৰু বাকীখিনি আৰু যিখিনি জোৰোণত দিয়ে পাৰ্চ, তাৰপিছতে এনেকৈ আৰু অসমীয়া গহনা আৰু কিবা কিবি খাৰু চাৰু সেইবোৰে আৰু। এতিয়া আমি চবেই একেলগতে পেকিং কৰিম। এটা আঙুঠি আনিবলৈ খালি থাকি গ'ল, সেইখিনিয়ে মই যিটো দিছিলোঁ সেইটো আঙুঠি আনিবলৈ থাকি গ'ল, সেইটো পিছত ভৰাই ল'ব ঘৰতে থাকি আহিলে। সেয়াই এতিয়া আমি গোটেইখিনি পেকিং কৰি লওঁ। আজি যাবলৈ ওলাইছোঁ জোৰোণ, আজি জোৰোণ হয়। তাৰপিছতে কালি ভিডিঅ'টো অকণমান কৰিলোঁ, তাৰপৰা পিছত আৰু দেখাবলগীয়া একো নাছিলে সেইকাৰণে নকৰিলোঁ। আজি জোৰোণ যাব, 10টা বজাত যাব জোৰোণ, আমি যাবলৈ ওলাইছোঁ। এইজনী জিলমিলে হাই কৈছে ন, ৰণ ৰণ আৰু জিলমিল, আমিকেইটা পিছে নাযাওঁ, আমি কাইলৈ যাম ছোৱালী আনিবলৈ। আজি জোৰোণত যাব, নৱবৰ্ষত যাব আৰু কোনোবা কোনোবি যাব। আচলতে জোৰোণত যিসকল যায় সেইসকলে ছোৱালী আনিবলৈ নাযায়, সেইটো কাৰণে তেনেকুৱা নিয়ম। সেয়েহে আমি পিছত যাম আৰু এতিয়া যাবলৈ ওলাইছোঁ জলদি জলদি। অকণমান অকণমান ভাত খাই ল'লোঁ গোটেইকেইটাই, তাৰপিছতে যাওঁ আৰু। মই বোলো দেখাম তাতে, তাত নগ'লেও মানে যদি সম্ভৱ হয় তাতে কোনোবাই যদি কৰিব পাৰে ভিডিঅ' তেতিয়াহ'লে অকণমান ক্লিপ বাৰু ইয়াতে এড কৰি দিম চাব আপোনালোকে। ব'লক তেতিয়াহ'লে গৈ থাকোঁ ব'লা। আৰু তেওঁ যাব, তেওঁ গা ধুইছে, তেওঁ পিছত যাব, আমি এইকেইটা গৈ থাকিব খোজকাঢ়ি খোজকাঢ়ি। আমাৰ নৱবৰ্ষত ৰেডি হ'ল, এফালে এগৰাকী নৱবৌ আমাৰ দৰাটো এইটো, তাৰপৰা এজনী এজনী নৱবৌ, চব একদম আজি মুগাৰ সাজ পিন্ধি পেলাই ওলাইছে।
ঘৰলৈ আহিলোঁ আহি পেলাই অকণমান ইটো সিটো কাম চাম কৰি ললোঁ কাপোৰ ভৰালোঁ আৰু সিহঁতক অকণমানকৈ কিবা এটা খাবলৈ দিলোঁ আৰু এইফালে এটা কাম কৰি আছোঁ চফ অলপ ভাজি আছোঁ তাত ভজা হ'ল কিন্তু ইয়াতো অকণমান এক্সট্ৰাকৈ ভাজি থৈছোঁ 1 কেজিমান কাৰণ বহুতখিনি চফৰ প্ৰয়োজন হয় সেইটো কাৰণে তাৰপিছতে যাম আৰু এতিয়া গধূলি হ'ব হৈছে গধূলি ৰদটো যোৱা নাই এতিয়াও যাম ৰাতিকৈ অকণমান নিয়ম আছে আজি জোৰোণ দিয়া যিহেতু আৰু তাত জোৰোণ দিবলৈ যোৱা মানুহখিনি আহি পোৱা নাই এতিয়াও তাৰপৰা ওলোৱাই নাই আহি পাবহি তাৰপিছতে সেই এতিয়া যিহেতু মানুহ চানুহ কমি আছে অকণমান আহিলোঁ ঘৰলৈ আহি পেলাই কাম চাম চিজিল লগালোঁ আৰু আজি ৰাতিকৈ মূৰত তেল দিয়া হ'ব আৰু কি কি হয় দেখুৱাম বাৰু ভিডিঅ'টোত আপোনালোকে চাব সেয়াই এইখিনি মই কৰি লওঁ তাৰপিছতে চাই থাকক আপোনালোকে তাত যাম আৰু সেইখিনি কৰি মেলি হ'লে আকৌ যাবলৈ ওলালোঁ বিয়া ঘৰলৈ ৰণ জিলমিল ন গৈ থাকো এফালে আমাৰ খুৰীহঁত আহিছে দেই মূৰত তেল দিয়ালে এফালে পূৰ্ণিমা সেয়া খুৰী এগৰাকীও খুৰী এইফালে এজনী ভণ্টি এজনী তাৰপৰা এয়া আমাৰ খুৰী আহিছে ন তাৰপৰা সেইফালে গেট বনাই আছে ৰাইজে কাষত থকা মানুহজনী লাঙি চোৱাই দেখিছে আপোনালোকে এতিয়া অহাটো দেৰি হ'ল কাৰণটো হৈছে নতুনকৈ শিক্ষয়িত্ৰী হিচাপে যোগদান কৰিলে টিউচন আছিলে বোলে এতিয়া ওচৰৰ মানুহৰ ঘৰত বিয়া আৰু টিউচনৰ কাৰণে সময় হোৱাগৈ নাই বেয়া কথা দেই ৰশ্মি কি ক'বা মঞ্জিত আগতে আচলতে ভাইটি খুব ভাল বন্ধু হয় তাৰপৰা মই যেতিয়া বিয়া হৈ আহিছিলোঁ নহয় তেতিয়াৰ পৰা ইয়াক দেখা একদম আগতেতো আছিলে বহুদিন থাকেহি মানে আহ যাহটো খুব সঘনাই হৈছিলে কিন্তু আজিকালি ই অকণমান ব্যস্ত হ'ল থানাতে কৰে আমাৰ সাপেখাতি থানাতে মথুৰাপুৰত হয় ন আৰু বিয়া বাৰু কৰালে ৰাইজে তাৰপিছতে সেয়া এতিয়া দৰা ধৰা হৈছে আৰু কেনেকুৱা লাগিছে কিন্তু ই দৰাটা হৈছে আগতে বহুতখিনি সময়তো আঁতৰে আঁতৰে থাকিবলগীয়া হ'ল কৰ্মসূত্ৰে লগ হৈছো ভাল লাগিব ডেকা থকা টাইমত মানে কি ইমানখিনি সময় দিব নহ'লে এতিয়া আৰু বিয়া চিয়া পাতিব ভাল লাগিব মিলিম ফুৰিবলৈ যাম তাকে ঠিক আছে বাৰু উঠলে না আমালো নহব দিলা গল
Hello.